নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আকৌ আহি গৈছোঁ এটা নতুন ভিডিঅ' লৈ, নতুন নতুন ফ্ৰেছ ফ্ৰেছ পাপি লৈ আৰু নতুন জছত আহিছোঁ আৰু এটা নতুন ভিডিঅ' লৈ। চ' ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিছোঁ। আৰু বহুত বেছি ভাল ভাল ব্ৰীডৰ পাপি এভেইলেবল আছে ভিডিঅ'ত। আৰু গুৱাহাটীত ব্ৰীড কৰা নহয়, মিছা কথা কৈ লাভ নাই। গুৱাহাটীত ব্ৰীডৰ পৰা বুলি চেলাৰ পৰা বুলি কৈ লাভ নাই, এইটো বাহিৰৰ পৰা অহা ব্ৰীড। মেক্সিমাম পাপি আহিছে ৱেষ্ট বেংগল, কলকাতা আৰু পাঞ্জাব ছাইডৰ পৰা অহা পাপিও আছে। চ' দামটো অলপ কম হয়, যিটো দামত আপুনি বাহিৰত পাব সেইটো ব্ৰীডৰ প্ৰাইজতে আপুনি গুৱাহাটী অসমত এভেইলেবল হৈ যাব পাপি। সকলোখিনি ধুনীয়া ব্ৰীড আছে। আৰু যিসকলে চেনেলটো চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই, মই ৰিকুৱেষ্ট কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, কাৰণ বহুত বেছি কষ্ট হয় এটা ভিডিঅ' অনাত, এডিট কৰাত, বনোৱাত, তাতে ভইচ অভাৰ কৰি পিছত আপডেট কৰাত বহুত টাইমো যায় আৰু কষ্টও আছে কিছু। চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি দিলে সুখী হ'ম। আৰু আপোনালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিও আছে, ভাল লাগিছে চাই, সদায় সদায় নতুন নতুন ছাবস্ক্ৰাইবাৰ এড হৈও আছে। চ' আহিছোঁ এতিয়া পাপিলৈ। বহুত ধুনীয়া হেল্থৰ গঠৰ ইংলিছ লেবাৰৰ পাপি এভেইলেবল আছে গুৱাহাটীত মোৰ চেলাৰৰ লগত। গুৱাহাটীত আহি পাই গৈছে পাপিবিলাক যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হ'ব, চৰি অলপ কাহ হৈ আছে, যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হ'ব মোটামুটি 40-45 ডেজৰ হৈ যাব পাপিবিলাকৰ এজ। চ' ধুনীয়া হেল্থত, গ্ৰথত, কালাৰ কোটত আৰু হেল্থত এভেইলেবল আছে এইযোৰ, বহুত ধুনীয়া লগা থাকিলে চেলাৰৰ লগত কথা পাতিব পাৰে। হোৱাইট কালাৰতে পাপি এভেইলেবল আছে আৰু ডাঙৰ হ'লে বহুত ধুনীয়া ব্ৰীড হ'ব। গুৱাহাটী, অসম আৰু নৰ্থ ইষ্টত আৰু যিকোনো জেগাৰ কাৰণে বহুত ধুনীয়া ব্ৰীড। ফাৰ্ষ্ট টাইম ছেকেণ্ড টাইম অনাৰ বুলি কোনো কথা নাই, সকলোৱে ল'ব পাৰে। লাব্ৰাডৰ সকলোৰে লগত ঠিকমতে থাকে, ভালকৈ থাকে, কোনো ইছ্যু নোহোৱা ব্ৰীড আৰু হেণ্ডেল কৰাও বহুত সহজ। খৰচ পাতিও কম, অলপ লিভাৰ টনিক নাইবা কেলছিয়াম, লিভাৰ টনিক কেলছিয়াম জাতীয় ভিটামিনৰ বেছি গুৰুত্ব দিলে বহুত ধুনীয়া হেল্থৰ গ্ৰথত থাকে পাপিবিলাক। চ' যাকে লগা থাকে এনেকুৱা হেল্থৰ পাপি লাব্ৰাডৰ, কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰিব। দেন বন্ধুসকল, এভেইলেবল আছে ফ্ৰেঞ্চ বুলডগৰ পাপি, ব্ৰিণ্ডেল কালাৰ বুলি কয় এইটো, ব্ৰিণ্ডেল কালাৰ ফ্ৰেঞ্চ বুলডগৰ পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত গুৱাহাটীত। আৰু ধুনীয়া হেল্থত, গ্ৰথত, কালাৰ কোটত আছে পাপি, বহুত বেছি ভয়ংকৰ লগা দেখাত, বহুত বেছি ভয়ংকৰ লাগিছে মোৰ, চৰি। আৰু বহুত বেছি ভাল ব্ৰীড, হেল্ডি ব্ৰীড, বেমাৰ চেমাৰ বহুত বেছি নহয় আৰু বহুত বেছি এক্টিভ ব্ৰীড, ধুনীয়া ব্ৰীড হয়, হেল্ডি ব্ৰীড হয়। বহুত বিভিন্ন কালাৰতো এভেইলেবল হয়, মেইনলি ব্লেক কালাৰ, হোৱাইট কালাৰ, ব্লেক এণ্ড হোৱাইট কালাৰ, নাইবা ব্ৰিণ্ডেল, এইটো যেনেকুৱা দেখি আছে বডি কালাৰ আৰু ব্লেক কালাৰ, ব্ৰাউন কালাৰ কম্বিনেশ্যনত আহে। চ' এনেকুৱা হেল্থৰ গ্ৰথৰ পাপি এভেইলেবল আছে গুৱাহাটীত মোৰ চেলাৰৰ লগত। আৰু গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টৰ ডেলিভাৰী হৈ যাব। চ' কাৰোবাক যদি লগা থাকে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। প্ৰাইচটো ধৰক 15-18,000 ভিতৰত প্ৰাইচ আছে আৰু মেইনলি পাঞ্জাব ছাইডৰ পৰা অহা ব্ৰীড হয়। পাঞ্জাব ছাইডে এইটো ব্ৰীডৰ বহুত বেছি ব্ৰীড হয়, বহুত ধুনীয়া ধুনীয়া পাপিও ওলায়, বহুত ভাল হেল্ডিও হয় পাপিবিলাক। চ' কাৰোবাক যদি লগা থাকে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰিব। আকৌ বন্ধুসকল, ছেম চেলাৰৰ লগতে এভেইলেবল আছে লেব্ৰাডৰ পাপি, লেব্ৰাডৰ বহুত ধুনীয়া হেল্থৰ গ্ৰথৰ লেব্ৰাডৰ কিছুমান পাপি এভেইলেবল আছে। 5-6টা পাপি এভেইলেবল আছে ছেম লিটাৰৰ পৰা। পাপিবিলাকৰ হেল্থ দেখি আছে, গ্ৰ'থ দেখি আছে, বহুত ধুনীয়া, মোটো খুব বেছি ভাল লাগিছে, বহুত বেছি এক্টিভো হয়। আমেৰিকান ব্লাডলাইনো হয়, কিন্তু আমেৰিকান ব্লাডলাইন হ'লেও ধৰক হেল্থটো বহুত বেছি হেভি হয়। চ' কাৰোবাক যদি লগা থাকে আপুনি কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। প্ৰাইচটো কৈ দিছোঁ, 12-15,000 ভিতৰত প্ৰাইচ আছে। মেলৰ অলপ প্ৰাইচটো বেছি হয়, ফিমেলৰ প্ৰাইচটো কম হয়। এনেও চব জেগাতে মেলৰ প্ৰাইচটো অলপ বেছিয়ে হয়, ফিমেলৰ কম হয়, কাৰণ মেলৰ অলপ ডিমাণ্ডটো বেছি থাকে, ফিমেলৰ অলপ ডিমাণ্ডটো কম থাকে। যোনে আপোনাৰ নাইবা যিসকলে কেৱল আপোনাৰ ব্ৰিডিং পাৰ্পাজৰ কাৰণে ধৰক ইউজ কৰিব বিচাৰে, নাইবা বৰ বেছি হাল্লা কৰা ডগ নালাগে, তেওঁলোকেই ফিমেলটো ৰাখিয়ে ভাল পায়। আৰু মেলৰ তুলনাত ধৰক ফিমেলটো অলপ শান্ত হয়, চ' ফিমেলটো মেইনটেইন কৰাও ভাল আৰু কণ্ট্ৰল কৰিব সহজ, বেছি সুবিধা। চ' এনেকুৱা ব্ৰীডৰ পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত গুৱাহাটীত। লগা থাকিলে কথা পাতিব। ফাৰ্ষ্ট টাইম ছেকেণ্ড টাইম অনাৰ বুলি কোনো কথা নাই, সকলোৱে বহুত ধুনীয়াকৈ ৰাখিব পাৰে লেব্ৰাডৰ পাপি। প্ৰাইচটো কৈয়ে দিলোঁ, ডেলিভাৰীও অসমৰ লগতে নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। আৰু আটাইতকৈ ভাল যিটো হৈছে কি, কেছ অন ডেলিভাৰী অপশ্যন আছে। প্ৰাইচটো বহুত বেছি ৰিজনেবল প্ৰাইচ, ডাইৰেক্ট ব্ৰীডাৰৰ পৰা প্ৰাইচ হিচাপতে আপুনি ধৰিব পাৰে। ঘৰত ব্ৰীড কৰা পাপিও যদি কোনোবাই বিক্ৰী কৰে ধৰক 12-15,000 ভিতৰতে এতিয়া গুৱাহাটীত বিক্ৰী হৈ আছে। চ' সেইটো হিচাপত প্ৰাইচটো মই বহুত বেছি ৰিজনেবলেই পাইছোঁ। চ' কাৰোবাক লগা থাকিলে কথা পাতি আৰু বাকী ডিটেইল আপুনি ল'ব পাৰিব। নেক্সট বন্ধু, অকল ছেম চেলাৰৰ লগতে এভেইলেবল আছে আৰু এটা বহুত ধুনীয়া ব্ৰীড, বহুত হেল্ডি ব্ৰীড আৰু বহুত বেছি ট্ৰেণ্ডিঙত থকা ব্ৰীড, গ্ৰেট ডেন। আৰু ইণ্ডিয়াৰ লগতে অসম নৰ্থ ইষ্টতো খুব বেছি এটা ট্ৰেণ্ডিঙত চলি আছে এইটো ব্ৰীড।
ডাঙৰ দীঘল ব্ৰীড হয়, হেল্ডি ব্ৰীড হয়, বহুত ধুনীয়া ব্ৰীড হয়। আৰু যোনে ধৰক আগতে ডবৰমেনৰ দৰে ব্ৰীড ৰাখিছে নাইবা জাৰ্মান শেফাৰ্ডৰ দৰে ব্ৰীড ৰাখিছে, তেওঁলোক এতিয়া অলপ আপগ্ৰেড হ'ব বিচাৰি আছে আৰু এনেকুৱা ব্ৰীড বিচাৰিছে যিটো ব্ৰীড তাতকৈ বেছি ডাঙৰ হয় আৰু হেল্ডি হয়, ৰাখিও ভাল লাগে, খেলি ভাল লাগে, থাকি ভাল লাগে, চাই ভাল লাগে। চ' সেনেকুৱা ব্ৰীড হৈছে গ্ৰেট ডেন। বহুত বেছি পৰিমাণে বৰ্তমান ইণ্ডিয়াত ব্ৰীড হৈ আছে, মেইনলি চাউথৰ ফালে ব্ৰীড হৈছে, তাৰ লগতে আমাৰ নৰ্থ ইষ্টৰ ফালেও আহি আহি বহুত মানুহে লোৱা হৈছে আজিকালি গ্ৰেট ডেন। ধুনীয়া গঠত হয়, বহুত এক্টিভ এক্টিভ ব্ৰীড হয়, হেল্ডি ব্ৰীড হয়, বহুত বেছি ইণ্টেলিজেণ্টো হয়। বাট যদি ফাৰ্ষ্ট টাইমৰ কাৰণে ৰাখিব বিচাৰিছে, চ' মোৰ হিচাপত নাৰাখাটোৱে ভাল। যদি আগতে আপোনাৰ ডগ ৰখা এক্সপিৰিয়েঞ্চ নাই তেতিয়াহ'লে নাৰাখা ভাল। আপুনি সৰু ডগৰ পৰা ডগ ব্ৰীডৰ পৰা ষ্টাৰ্ট কৰক, আৰু যদি ৰাখিছে আপুনি আগতে ডগ ব্ৰীড তেতিয়া আপুনি ৰাখিব পাৰে, আপুনি জানে কেনেকৈ ৰাখিব লাগে নালাগে। আৰু যদি ৰাখিব নাজানে তেতিয়াও ধৰক ইউটিউব চিউটিউবত আজিকালি ভিডিঅ' চাই বহুত ভিডিঅ' এভেইলেবল আছে, সকলো প্ৰকাৰৰ হয়। বাট ফিজিকেলি আপুনি নিজে এক্সপিৰিয়েঞ্চ কৰি ডগ এটা ৰাখা আৰু বেলেগৰ ছাজেশ্যনৰ ওপৰত ডগটো ৰখা নাই পাপিটো গ্ৰ' কৰা ডিফাৰেণ্ট কথা হয়। চ' আগতে যদি ৰখা এক্সপিৰিয়েঞ্চ আছে আপোনালোকে ৰাখিব পাৰে, বাট নাই যদি মোৰ হিচাপত এনেকুৱা ডাঙৰ ব্ৰীডত নোযোৱাই ভাল। চ' পাপি মোটামুটি 2-2.5 মাহৰ ভিতৰত পাপি এজ হয়, ফিমেল পাপি হয়, মেল পাপিৰ লগত এভেইলেবল হৈ যাব, লাগে থাকিলে কথা পাতিব পাৰে। ধুনীয়া হেল্থত গ্ৰথত আছে, কালাৰো বহুত ধুনীয়া, বহুত এক্টিভ পাপি, আই গেছ মই ভাবোঁ বহুত এক্টিভ পাপি হ'ব। চ' কাৰোবাক যদি লাগা থাকে চেলৰ নম্বৰটো দেখি আছে, তাত কথা পাতি আপুনি ডাইৰেক্ট ডিটেইল ল'ব পাৰে। আৰু যেনেকৈ ক'লোঁ কি অল অভাৰ অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব, গুৱাহাটীত ধৰক কেচ অন ডেলিভাৰী অপশ্যন এভেইলেবল হৈ যাব। বাকী গুৱাহাটীৰ বাহিৰত কিবা এটা আপুনি টোকেন দিব লাগিব যাতে চিয়'ৰ হয় আপুনি পাপিটো ল'ব, তেতিয়া চাইলে পাপিটো লৈ যাব পাৰিব। কাৰণ বহুতে কি কৰে, অৰ্ডাৰ দিয়ে পিছত লৈ গোৱাৰ পিছত ফোনটোৱে ৰিচিভ নকৰে। নেক্সট ব্ৰীড অকল ছেম চেলৰ লগতে এভেইলেবল আছে আৰু এটা বহুত ধুনীয়া, যিটো বেটাৰিন ব্ৰীড বুলি কয়, বেটাৰিন ব্ৰীড ডবাৰমেন। বহুত ধুনীয়া হেল্থত গঠন আমেৰিকান ব্ৰাডলাইনৰ ডবাৰমেন পাপি আছে মোৰ চেলৰ লগত গুৱাহাটীত। আৰু এইটোও জাৰ্মান শেফাৰ্ড গ্ৰেট ডেনৰ দৰে যদি ফাৰ্ষ্ট টাইম ওনাৰ নাইবা ফাৰ্ষ্ট টাইমৰ কাৰণে পাপি ৰাখিব ডগ ৰাখিব বিচাৰি আছে, মোৰ হিচাপত নল'ব। কাৰণ বহুত বেছি এগ্ৰেছিভ হ'ব পাৰে ফাৰ্ষ্ট টাইমৰ কাৰণে ৰাখিলে, যদি আপুনি ভালকৈ ট্ৰেইন কৰিব নোৱাৰে বহুত বেছি খতৰনাক নাইবা ডেঞ্জাৰ হ'ব পাৰে। চ' ধুনীয়া ব্ৰীডত আছে, হেল্ডি ব্ৰীডত আছে, কালাৰ কোড বহুত ধুনীয়া, হেল্থ বহুত ধুনীয়া। আৰু যদি লাগা থাকে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। প্ৰাইচটো ধৰক এইটোৰ 20,000 ওচৰা ওচৰি আছে, হয় গুৱাহাটীত অলপ প্ৰাইচটো বেছি লাগিব পাৰে কাৰণ বাহিৰৰ পৰা অহা ব্ৰীড ধৰক আপোনাৰ অহা পাপি ধৰক আপোনাৰ ট্ৰেন্সপৰ্টেশ্যন ৰখা নাইবা মেইণ্টেনেঞ্চ খৰচ আৰু চেলাৰ নিজৰ খৰচ পাতি লৈও অলপ বেছি দাম বিক্ৰী কৰে। চ' কাৰোবাক লাগা থাকিলে কথা পাতিব পাৰে। গোটেইখিনি পাপি গুৱাহাটীৰ লগতে অসমত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। চ' কথা পাতিব পাৰে, নাম্বাৰ দেখি আছে, ফোন নাম্বাৰ ছেভ চেলাৰ লগতে এভেইলেবল আছে আৰু অসমৰ লগতে নৰ্থ ইষ্টত সকলো পাপি বিক্ৰী হৈ যাব। আৰু গুৱাহাটীতো কেছ অন ডেলিভাৰী অপশ্যনো এভেইলেবল আছে। চ' লগা থাকিলে ফোন নম্বৰ দেখিছে, ফোন উঠাওক, কল কৰক, পাপি আহি আপোনাৰ ঘৰত ৰেডি হৈ যাব। আৰু যদি ভিডিঅ'টো ইয়ালৈ চালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে নেক্সট টাইম যি ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন আপোনাৰ মোবাইল নাইবা কম্পিউটাৰ জল্দি আহি যায়।